আৰু এজন ৰয় আছিল কিন্তু সি ওলাব অলপ লাজ পাইছে কেনেকুৱা এই ৰচাম পুৰা হাঁহি আছে আৰু তুমি কিবা ক'বা নেকি মৰিগাঁৱত শ্ব'ৰুম নাছিল তেতিয়া আমি নগাঁও যাব লাগে গুৱাহাটী যাব লাগে গাড়ী আনিবলৈ কিন্তু এতিয়া মৰিগাঁৱত মানে বহুত সোপা শ্ব'ৰুম আহিল আৰু তাৰ মাজতে আৰু এখন শ্ব'ৰুম আহিছে মানে আৰ ডি মটৰছ মাৰুতি সুজুকি আৰ ডি মটৰছ আৰু সেইখন হ'ল আৰিনা বুলি কয় আৰু নতুনকৈ খুলিছে ডিলাৰখন মাৰুতি সুজুকি আৰিনা আৰু এই প্লেচটো হ'ল ক'ত আছে বাচনাঘাটত আৰু ফ্ৰেণ্ডছ আজি মানে আহিছোঁ মই বিশেষ এটা কথাত মানে এতিয়াতো পূজা টাইম এতিয়া মানে গাড়ীবিলাকত কি অফাৰ আছে সেইটোৱে জানিবলৈ আহিছিলোঁ আৰু আপোনালোকেও এতিয়া গাড়ী এখন এখন ল'ব বিচাৰিছে আপোনালোকে ভাল অফাৰ পাব সেইটো কাৰণে মই অফাৰটো আপোনালোকক আজি দেখুৱাবলৈ আহিছিলোঁ কি অফাৰ আছে আৰু এইটো লোকেশ্যনটো চাওক ৰাস্তাৰ ওচৰত এইটো বাচনাঘাট এইখন হ'ল ডিলাৰখন একদম ৰাস্তাৰ ওচৰত তোমাৰ আপোনাৰ মৰিগাঁৱৰ পৰা হ'ল 2 কিলোমিটাৰ আৰু গাড়ীৰ পৰা হ'ল মানে 20 কিলোমিটাৰ আৰু ফ্ৰেণ্ডছ বলক নহ'লে মইতো ইমান নাজানো অফাৰৰ বিষয়ে দুজন মানে শ্ব'ৰুমত ল'ৰা আছে সিহঁতৰ পৰাই জানিম কি কি গাড়ীত কি অফাৰ আছে আৰু ভিডিঅ'টো শেষলৈ চাই থাকিব বহুত ইণ্টাৰেষ্টিং হ'ব আৰু আপোনালোকে বহুত কথা ইয়াৰ পৰা জানিব আৰু গাড়ী ল'ব যদি খুজিছে সেইটো কাৰণে অফাৰবিলাকতো জানিব লাগিব আপোনালোকে সেইটো কাৰণে ভিডিঅ'টো শেষলৈ চাওক আৰু বলক নহ'লে এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বলক এতিয়া যাওঁ ভিতৰত সোমাই চেনিটাইজ কৰি ল'ব লাগিব বলক চেনিটাইজ কৰি ল'লো এতিয়া ডাইৰেক্ট ভিতৰত আৰু ফ্ৰেণ্ডছ আপোনালোকক দেখুৱালোঁ কি কি গাড়ী আছে শ্ব'ৰুমত আৰু এইবিলাক গোটেইবিলাক গাড়ীৰ মানে অফাৰ জানিম কোনখনত কেনেকুৱা কিমানকৈ অফাৰ আছে আৰু বলক এতিয়া মানে মইতো অফাৰৰ বিষয়ে নাজানো এতিয়া সেই ল'ৰাকেইজনক সোধোগৈ আৰু বলক আৰু দাদা আপোনাৰ নামটো কি আৰু এতিয়া এই চুইফ্টখনো কিমান আছে মানে এইখনৰ অফাৰ মাইনৰ বুলি আহিছে সেইখনত বৰ্তমান অফাৰ আছে আপোনাৰ এক্সেচৰিজ 10,000 আছে আইচেল 3,000 আছে আৰু এক্সেল 20,000 আছে আৰু বাকী কি কি গাড়ীবিলাক অফাৰ আছে অলপ কৈ দিবা নেকি আৰু কিবা ব্ৰেজাত কিবা আছে নেকি ব্ৰেজাত আছে ব্ৰেজাত এই মাহত নতুনকে আহিছে ৰিপ অফাৰ যিটো আছে মাৰুতি ইঞ্চুৰেঞ্চ কৰিব লাগিব আমাৰ মাৰুতি ইঞ্চুৰেঞ্চ কৰিলে 20,000 টকা পাব আৰু যদি তেখেত গভৰ্ণমেণ্ট এমপ্লয় হয় তেতিয়াহ'লে তেখেতে এক্সট্ৰা 5,000 টকা পাব আৰু তোমাৰ চুইপত কিবা আছে চুইপ ডিজাৰখনত ডিজাৰ আছে নেকি আছে অফাৰ ডিজাৰ যিখন আমাৰ মাইনৰখন বৰ্তমান চলি আছে মাইনৰখনত অকল 10,000 টকা অফাৰ আছে এচেচৰিজ আৰু ফ্ৰেণ্ডছ চুইপৰ এখন মানে ডিজাৰ মানে নতুনকে আহিছে মানে অলপ লুকটো বদলাইছে আৰু আপোনালোকক মানে বহুত সোনকালে এখনৰ ৰিভিউ এটা দিম আৰু গাড়ীখনৰ মানে ফাৰ্ষ্ট লুকটো দেখাম ন কেনেকুৱা আৰু বাকী আৰু গোটেইবিলাক গাড়ীত
এতিয়ালৈ বাই বাই আৰু তোমালোকক বহুত বহুত থেংক ইউ দেই। ধন্যবাদ।